উমৰাংছত জলবিস্ফোৰণৰ দুদিনৰ পাছত এতিয়া ভয়ংকৰ ৰূপ লৈছে কপিলীয়ে প্ৰতি মুহূৰ্ততে বাঢ়ি আছে কপিলীৰ পানী নিপকৈ ফাটি যোৱা সুৰংগ মেৰামতি কৰাৰ বাবে চেষ্টা কৰিছে কিন্তু এতিয়ালৈকে সফল হ'ব পৰা নাই পূৰ্বতকৈ বেছি ওপৰলৈ উঠিছে পানীৰ ফোৱাৰা ভয়াৱহ পানী ঢলে ভাঙি পেলাইছে নিপকৰ বৃহৎ টাৱাৰ ইতিমধ্যে নিপকৰ পাৱাৰ হাউচ বুৰাই পেলাইছে পানী আমি দৃশ্য দেখুৱাইছোঁ নিপকৈ খুলি দিছে বান্ধৰ তিনিখনকৈ গেট আনহাতে এতিয়ালৈ সন্ধান নাই প্ৰকল্পৰ মেৰামতিৰ কামত নিয়োজিত চাৰিজনকৈ কৰ্মচাৰী আৰু পানীৰ ভয়াৱহতা দেখিবলৈ পোৱা গৈছে আমি দৃশ্য দেখুৱাইছোঁ উমৰাংছত জলবিস্ফোৰণৰ দুদিনৰ পাছত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এতিয়া কপিলীয়ে প্ৰতি মুহূৰ্ততে বাঢ়ি আছে কপিলীৰ পানী নিপকৈ ফাটি যোৱা সুৰংগ মেৰামতি কৰাৰ বাবে চেষ্টা কৰিছে কিন্তু এতিয়ালৈকে সফল হ'ব পৰা নাই পূৰ্বতকৈ বেছি ওপৰলৈকে উঠিছে পানীৰ ফোৱাৰা ভয়াৱহ পানী ঢলে ভাঙি পেলাইছে নিপকৰ বৃহৎ টাৱাৰ ইতিমধ্যে নিপকৰ পাৱাৰ হাউচ বুৰাই পেলাইছে পানীয়ে নিপকৈ খুলি দিছে বান্ধৰ তিনিখনকৈ গেট আনহাতে এতিয়ালৈকে সন্ধান নাই প্ৰকল্পৰ মেৰামতিৰ কামত নিয়োজিত চাৰিজনকৈ কৰ্মচাৰী আৰু এই সন্দৰ্ভত আৰু অধিক খবৰ জনাব আমাৰ সাংবাদিক লিটুমণি নাথে আমি যিহেতু একদম ওচৰত পাৱাৰ গেটত আহি পাইছোঁ প্ৰচণ্ড ধুমুহা যিহেতু ধুমুহা ইতিমধ্যে পানীৰ ওপৰলৈ যিহেতু বৈছে পানীৰ ধুমুহা আচলতে পানীৰ যি কণিকা ইতিমধ্যে আমাৰ গাত জীয়াই পৰিছে কিন্তু আমি দেখাবলৈ চেষ্টা কৰিছোঁ যে চাৰিজন কৰ্মচাৰী আছিল চাৰিজন কৰ্মচাৰীৰ সন্ধানত আমি নিশ্চয়ভাৱে এই যিটো পাৱাৰ গেট আছিলে পাৱাৰ গেট য'ত মানুহজন কৰি আছিলে তাত আহি উপস্থিত হৈছিল আৰু তাত ইতিমধ্যে দেখা গৈছে যে পানীয়ে সম্পূৰ্ণ ঘৰটো বৰুৱাই পেলাইছে আৰু দুইটা যিফালে দুইটা পাহাৰৰ মাজত আচলতে পাৱাৰ প্ৰজেক্টটো আৰু পাৱাৰ প্ৰজেক্টটো সম্পূৰ্ণভাৱে ধ্বংস হৈ পৰিছে সম্পূৰ্ণ দৃশ্য আমি একমাত্ৰ নিউজ লাইভৰ দৰ্শকসকলক দেখাবলৈ আমি সক্ষম হৈছোঁ সেইটোৱে হ'ল পাৱাৰ প্ৰজেক্ট আৰু যিটো পাৱাৰ প্ৰজেক্টত আচলতে সম্ভৱ নহয় আচলতে যিকোনো মুহূৰ্তত বিপদ সংঘটিত হ'ব পাৰে কিন্তু আমি সকলো নেওচি আচলতে আপোনালোকক দেখাবৰ কাৰণে আহি এই ঘটনাস্থলীত উপস্থিত হৈছোঁ আৰু ঘটনাস্থলীৰ সেই পৰিৱেশ বৰ্তমানলৈকে কোনো এজন কৰ্মচাৰী বা কোনো এজন উচ্চপদস্থ বিষয়া ইয়াত প্ৰকল্পটোৰ কৰ্মচাৰী বিষয়াসকল ইয়াত আহি উপস্থিত হ'বলৈ সক্ষম হোৱা নাই কাৰণ যিকোনো মুহূৰ্তত ভয়াৱহ ঘটনা সংঘটিত হ'ব পাৰে ইয়াৰ পূৰ্বে যিহেতু দুয়োটা অংশ সহায় লৈ গৈছিলে কিন্তু এই মুহূৰ্তত যদি আৰু পাই ফাটি যায় বা তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হয় তেনেহ'লে ইয়াত কোনো অংশ বাচি নাথাকিব কিয়নো প্ৰতি মুহূৰ্ততে ভয়ংকৰ এক পৰিস্থিতিৰ সৃষ্টি হৈ আহি আছে আৰু ক্ৰমান্বয়ে জলৰ যি প্ৰকোপ আচলতে বৃদ্ধি হৈ আহি আছে মই পুনৰ কৈছোঁ নিউজ লাইভৰ দৰ্শকসকলক আচলতে আমি সম্পূৰ্ণভাৱে একমাত্ৰ নিউজ লাইভত দেখাবলৈ সক্ষম হৈ আছোঁ যে সম্পূৰ্ণ পৰিৱেশটো আচলতে কেনেদৰে পানী নিগৰি আহিছে বা উমৰাংছ যি জলবিদ্যুৎ প্ৰকল্প কপিলী জলবিদ্যুৎ প্ৰকল্পৰ যি বৰ্তমান যিটো পৰিস্থিতি সেই পৰিস্থিতি সম্পূৰ্ণভাৱে আমি দেখাবলৈ সক্ষম হৈছোঁ আৰু বিশেষকৈ আপোনালোকক আৰু এটা কথা অৱগত কৰিব বিচাৰিছোঁ সেইটো হৈছে পাৱাৰ প্ৰজেক্টৰ এটা বিদ্যুতৰ সূতা 33,000 ভল্টৰ এটা সূতা যিটো সূতা বৰ্তমান সহায় লৈ গৈছে পানীয়ে আৰু নিশ্চয় যদি ধৰিব পৰা হৈছে পানীৰ যি কণিকা ওপৰলৈ বৈ আহিছে পানী কণিকাৰ কাৰণে হয়তো আমি দেখা পোৱা নাই বা ডাৱৰ সৃষ্টি হৈছে সেইকাৰণে আমি দেখাবলৈ সক্ষম হোৱা নাই পাহাৰটো সম্পূৰ্ণ মই কৈছোঁ 50% পাহাৰটো সহায় লৈ গৈছে কিন্তু সেই পাহাৰটো যদি সম্পূৰ্ণ খহি যায় তেনেহ'লে দেখিব যে ইয়াৰ যি কালৰূপ বহন কৰিব কপিলে কিয়নো এতিয়া সম্পূৰ্ণভাৱে সহায় লৈ গৈ আছে ক্ৰমান্বয়ে ইয়াৰ পৰা মাটি আৰু পানী ক্ৰমান্বয়ে এক গোট হৈ একেলগে পাৰ হৈছে যি পানী আচলতে আহিছে পানী অহা নাই মাটি আহিছে আৰু ক্ৰমান্বয়ে আজি দুদিন ধৰি 48 ঘণ্টাত আচলতে এইদৰে পানী নিগৰি আহি আছে আৰু পাহাৰটো সহায় লৈ গৈ আছে আৰু 24 ঘণ্টাই যদি এইদৰে পানী পৰি থাকে তেনেহ'লে পাহাৰটো কিমান দূৰ সম্ভৱ হ'ব যে পাহাৰটোৱে সুকলমে থাকিব বা পাহাৰটো নিজৰ থাকিব কিন্তু পাহাৰটো বন্ধ নিজে হৈ পৰিছে সম্পূৰ্ণ দৃশ্যটো আমি গ্ৰহণ কৰিবলৈ চেষ্টা কৰিছোঁ সম্পূৰ্ণ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিন্তু এটা কথাই ক'ব লাগিব বৰ ভয়াৱহৰ পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে যিকোনো মুহূৰ্ততে গোটেই পাহাৰটো খহি যাব পাৰে কাৰণ এই প্ৰকল্পটো তল
তলতে তিনি চাইটাকৈ বাসগৃহ আছে প্রকল্পটো আছে আৰু প্রকল্পটো সম্পূৰ্ণভাৱে পানীয়ে বুৱাই লৈ গৈছে সম্পূৰ্ণ বালি পৰিবেশ আচলতে গোটেই যি বিদ্যুতিক প্ৰডাকশ্যনৰ আচলতে যিসকল উৎপাদন কেন্দ্ৰ যিগুলো যান্ত্ৰিক যন্ত্ৰ আছে সকলো বালিয়ে পেলাই বালিয়ে পুতি পেলাইছে কিন্তু ইয়াত একো দেখিবলৈ পোৱা নাযায় কিন্তু দেখা গৈছে যে পুষ্টো ক্ৰমান্বয়ে তললৈ খহি গৈছে আৰু হয়তো কিছু সময় পিছতে ইয়াত ভয়াবহ ৰূপ গ্ৰহণ কৰিব পাৰে সেইবাবে আমি তৎক্ষণিকভাৱে ইয়াৰ পৰা যাব লাগিব তাৰ পূৰ্বে আমি সকলোকে দেখাই গৈছোঁ আৰু আমাৰ লগত যথেষ্ট আচলতে কেমেৰা পাৰ্চন গুণীন আছে গুণীনে যথেষ্ট যদি সহায় কৰিবলগীয়া হৈছে বা কষ্ট কৰিবলগীয়া হৈছে কিয়নো এই স্থানত কোনো অহাটোৱে সম্ভৱ নহয় কোনো উচ্চপদস্থ বিষয়া নহয় কোনো সাংবাদিকো ইয়ালৈ বৰ্তমানলৈকে প্ৰৱেশ কৰিব পৰা নাই কিন্তু আমি জিৰ' গ্ৰাউণ্ডত আচলতে গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আচলতে সংগ্ৰহ কৰিবৰ কাৰণে এই ঘটনাস্থলীত উপস্থিত হৈছোঁ আৰু কমাণ্ডাৰ নিউজ লাইভৰ দৰ্শকসকলক সকলো দৃশ্য আচলতে দেখুৱাৰ বাবে চেষ্টা অব্যাহত ৰাখিছোঁ আৰু এই এক্সক্লুচিভ আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ আৰু পানীৰ লগতে যিহেতু মাটি খহি অহা বুলি ইতিমধ্যে উল্লেখ কৰিছে আমাৰ সাংবাদিকে পাহাৰখনৰ 50% খহাই নিছে এই পানী ঢলে তাৰপিছতে দেখিবলৈ পোৱা গৈছে যে সকলোতে মাটিয়ে পুতি পেলাইছে সকলো অঞ্চল আমি দেখুৱাইছোঁ আপোনালোকক দৃশ্য আৰু এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে টাৱাৰ খহাই নিছে আৰু যিকোনো মুহূৰ্ততে আৰু ইয়াতকৈ ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে পানীৰ ফোৱাৰা কিমান ওপৰলৈকে উঠিছে আপোনালোকে দৃশ্য দেখিলে অনুমান কৰিব পাৰি যে কিমান এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে কিন্তু এই মুহূৰ্তলৈকে তাত কোনো উচ্চ পদস্থ বিষয়া কোনো গৈ পৰা সেয়েহে সকলোৱে আচলতে যথেষ্ট চিন্তিত হৈ পৰিছে যে ইয়াতকৈ যদি ভয়াৱহ ৰূপ ধাৰণ কৰে তেতিয়াহ'লে কি হ'ব আমি দৃশ্য দেখুৱাইছোঁ আৰু যিসকল লোক সন্ধানী হৈছিল চাৰিজনকৈ কৰ্মচাৰী সন্ধানী হৈছিলে এতিয়াও কিন্তু সেই কৰ্মচাৰী কেইজনৰ সন্ধান পোৱা নাই ভয়াৱহ পানী ঢলে ভাঙি পেলাইছে প্ৰকল্পৰ টাৱাৰ আমি দৃশ্য দেখুৱাইছোঁ আপোনালোকক এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে আৰু দুদিনৰ পাছতো কিন্তু উমৰাংশত অব্যাহত আছে এইদৰে জলপ্ৰলয় আমি পুনৰবাৰ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিকৰ সৈতে